কাম কৰিলে দিবি হেই আধা পিটাকে কৰিবি ইমান কষ্ট কৰি কামবিলাক কৰিব আকৌ কেলৈ আনো আধা পিটাকে দিব লাগে ভালকৈ খোৱাই পঠিয়াব লাগে তেতিয়াহে আকৌ নেক্সট টাইম কাম কৰিবলৈ আহিব হ'ব হ'ব ভালকৈ খোৱাবলৈ মন কৰিছে যদি খুৱাই দিবি আৰু কিবা গৰহ চৰহ দুখ আছে যদি গুচি যাব হ'ব দে হ'ব মই আগফালে চাওঁগৈ আহিছে নেকি বনগুটি এই হাৰাম তাতিজনী দেখিছ একদম সেই কাম কৰা মানুহক এগাল এগাল খুৱাবলৈ লাগে সেইবোৰক এগাল এগাল খুৱাই কি লাভ দৰকাৰ নাই নহয় খাবলৈ পৰা জাত ধৰক বেছিকৈ খোৱালে একদম ঘৰলৈ ল'ব লম্ভিব আকৌ ঘৰত আহি পেলাই আৰু বেছি বেছিকৈ খাবলৈ দিলে আহি সদায় সদায় একদম খাম বুলি আহিব কাম চাম নকৰিব আৰু সেই লুচিজনী বেছি হৈছে ৰ বাবাটো গৈ লওক ৰতটো ৰ বাইদেউ অ' বাইদেউ আছেনে কাম কৰিবলৈ আহিছোঁ বায়ে মোক কৈয়ে পঠিয়াইছে এই ঘৰৰ বোলে সেই মালিকনীজনী মণিমালা নেকি সেইজনী বোলে তেজ খাতি বেয়া হেনো খুব হেৰি আৰু বোলে বোৱাৰীজনী খুব ভাল হেনো ৰুচি নেকি সেইটো কাৰণে মোক বায়ে কৈ পঠিয়াইছে যে শাহুৱেকজনী পাতৰি থাকিব নহ'লে সেইজনী কিবা কিবি শাস্তি দিব পাৰে বোলে মোক আমুকি বনগুটিকে আকৌ শাস্তি দিব পৰা বিধা মানুহ জন্মই হোৱা নাই বেছি উল্টা পুল্টা গৈ গালি দিবলৈ হ'লে চুলিটো চাই ঘটালি পেলাম আকৌ মোৰ লগত তেৰি মেৰি নাই আকৌ দেই বাইদেউ অ' বাইদেউ আহিলোঁ অ আহিলি বনগুটিনে কি আছিলে নামটো হেৰি কি কি কাম কৰিব জানো তাই চব পাৰোঁ মই বাচন ধোৱা কাপোৰ ধোৱা ঘৰ মোচা ঘৰ সৰা চোতাল সৰা গোবৰ দি মোচা মাটি মোচা ফেন চাফা কৰা বাথৰুম চাফা কৰা চব পাওঁ অঁ হয় নেকি তেতিয়াহ'লে আজি মোৰ কাপোৰ কেইটামান আছে ধুই পেলাবিচোন বল সেই এসপ্তাহৰ পৰা তিয়াই থৈ দিছোঁ বেছি নাই ব্লাউজ দহটা আছে তাৰপিছত সেই পেটিকোট আছে পাঁচটামান তাৰপিছত সেই চাদৰ মেখেলা আছে পাঁচযোৰমান পাৰিবি নাই ধুব পাৰিম খালি ব্লাউজ দহটা পৰা ত্ৰিছটামান হৈ যাব ঐ চ এইটো কেনেকুৱা কথা ব্লাউজ দহটা পৰা ত্ৰিছটামান হৈ যাব ব্লাউজ চিটা চিটকৈ ফাটি পেলাই ত্ৰিছটামান হৈ যাব মই কাপোৰ ধুওঁ কিন্তু কাপোৰ ধুলে মোৰ কাপোৰ একদম চিটা চিটকৈ ফাটি চিটি গোটেইখন শেষ হৈ যায় কিন্তু দেই সেইটো কৈ থৈছোঁ আগতীয়াকৈ তেতিয়াহ'লে তই কি ইয়াত নোৰা নোৰে সোমোৱাবলৈ আহিছ নেকি ভাতহে একো যদি কৰিব নাজানো আহিছ দে চব ফাটি দিমগৈ ৰ মই ৰ কাপোৰ ধোৱাহে নোৱাৰো বাকী সেইটো বাহিৰে চব পাৰোঁ মই একো ক'বগৈ নালাগে আমাৰ ঘৰত সর্বপ্রথমেই চাবলে পাব দবাই থৈ দিয়ক।